নমস্কাৰ বন্ধুসকল, মোৰ চেনেল সমুজ্জ্বল বৰুৱালৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি এটা স্পেচিয়েল দিন, আজি মোৰ বাৰ্থডে হয়, তো বাৰ্থডে কাৰণে এই ব্লগটো বনাইছোঁ খাদ্যৰ। আৰু গতিকে এতিয়া দিনত আমি আজি কি কি বনালোঁ সেইখিনি মই বনোৱাখিনি দেখুৱাবলৈ সময় নহ'লে, কাৰণ মই বজাৰ যাবলগা হ'ল, কিবা কিবি ঢেৰ আৰু। গতিকে আহকচোন চাওঁ আজি ৰেচিপিবিলাকত, আমাৰ আজি দিনৰ খানাবিলাকত কি আছে চাওক। আজি আমাৰ দিনৰ খানাটো কি কি আছে এফালৰ পৰা দেখুৱাই গৈছোঁ আপোনাক। এয়া আছে প্ৰথম মাছৰ টেঙা জোল, তাৰপিছত দাইল, এয়া হ'ল মাটি কাদুৰী আঞ্জা, এয়া ভোট জলকীয়া অকণমান লৈছোঁ, ভাত আছে, তাৰপিছত এয়া ডিম আৰু কেপচিকাম দি বনোৱা, এয়া অকণ আলু ভাজি, আৰু এয়া হ'ল ঢেকীয়া শাকৰ টেঙা ভাজি আৰু নেমু। গতিকে এইখিনি হ'ল আজি মোৰ বাৰ্থডেৰ দিনৰ খানা। গতিকে বনোৱাটো আজি দেখাব নোৱাৰিলোঁ দিনৰ, গতিকে ৰাতিকে যোনটো বনাম সেই বনোৱাখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। এয়া চাওক, আমাৰ এতিয়া সকলে খানা খাই আছে, দেখাই দিছোঁ অকণমান। এয়া গতিকে আহক আমি একেলগে। তাকে আজি বাৰ্থডে বুলি মিছেছে ক'লে বোলে কিবা এটা বনোৱা, মোৰ ইমান মন নাছিলে, গৰমো খুব বেছি, নাই বোলে তুমি বনোৱা আজি কিবা এটা। গতিকে সেইকাৰণে ভাবিলোঁ আজি দহি চিকেন কুৰ্মাকে বনাওঁ। খালি আজি মই চব মেৰিনেট কৰি যোগাৰ পাতি মই কৰি দিম আৰু ভিডিঅ' মই কৰিম, খালি আজি বনাব মোৰ মিছেছে। গতিকে কেনেকৈনো চিকেন কুৰ্মা, দহি চিকেন কুৰ্মা একচুৱেলি বনাই ব'লকচোন চাওঁ, পাকঘৰৰ পৰা অংগে এপাক। এয়া মই দহি চিকেন কুৰ্মাৰ কাৰণে প্ৰথম লৈছোঁ আধা কেজি মাংস, আৰু তাৰপাছত মই দিম আজি ঘৰুৱা, মই আদা নহৰুটো লোৱা নাই, নৰ্মেল পেষ্টটোকে লৈছোঁ, তো এই পেষ্টখিনি। ইয়াত দি দিলোঁ, তাৰপিছত দিম ঘৰুৱা জিৰা, ধনিয়া একেলগে পিচি থোৱা আছে, সেইখিনি দিম। তাৰপিছত দিম অকণমান জালুক, এতিয়া অকণমান দিম ৰেড চিলি পাউডাৰ, তাৰপিছত আহিব হালধি, হালধিটো খুব বেছি নিদিয়ে, অলপ কম দিয়ে, মই এচামুচতকৈও কম দিছোঁ। তাৰপিছত আহিলে এয়া আমাৰ নিমখ, নিমখ আপোনালোকে সোৱাদ অনুসৰি দিব। এতিয়া এড কৰিছোঁ মই অকণমান ভিনেগাৰ, অকণমান দিব লাগিব। আৰু এতিয়া ফাইনেলি মই ইয়াত এড কৰিম দৈ অলপ। আৰু এতিয়া লাষ্টত দিম অকণমান ৰিফাইন অইল। এতিয়া গোটেইখিনি হৈ গ'ল, তাক এতিয়া আমি একেলগে মেৰিনেট কৰি দিম, আৰু মেৰিনেট কৰি মই আধা ঘণ্টা সময়ৰ কাৰণে ইয়াক ৰাখি দিম। এয়া চাওক, মাংসখিনি মই মেৰিনেট কৰি থোৱা আধা ঘণ্টা হৈ গ'ল, আৰু গতিকে এতিয়া মই ইয়াত কেৰাহীখন পাতি লৈছোঁ, আৰু কেৰাহীখন গৰম হৈছে এতিয়া, তাতে মই অকণমান ৰিফাইন তেল এড কৰি দিম। 2 মিনিট সময় অকণমান গৰম হ'বলৈ দিছোঁ। এয়া তেলতে দিবলৈ লৈছোঁ লং ডালচেনি, ইলাচি, তেজপাত দুটা আৰু এটা শুকান জলকীয়া। ইয়াক এতিয়া আমি 2-3 মিনিট সময় অকণ ভাজি ল'ম। এয়া এতিয়া আমি ইয়াত এড কৰিবলৈ লৈছোঁ এচামুচ চেনি। এয়া চেনিখিনি ৰঙা হ'লত এতিয়া আমি ইয়াত মাংসখিনি এড কৰি দিম।
এতিয়া আমি মাংসখিনি ভালকে লৰাই লওঁ। ইয়া মাংসখিনি লৰাই মেলি ইয়াক আমি অকণমান সময়ৰ কাৰণে ঢাকি দিম আৰু গেছটো একদম শ্লো ফ্লেমত ৰাখি লওঁ। ইয়া চাওক মাংসখিনি ধুনীয়াকে অকণমান পানী এৰা আৰম্ভ কৰিছে, গতিকে ইয়াক এতিয়া আমি অকণ লৰাই চাওঁ। এতিয়া ইয়াক আমি ঢাকি দিম আৰু এনেকৈ 5-10 মিনিটৰ মূৰে মূৰে ইয়াক আমি চাই থাকিম। ধুনীয়াকৈ মাংসখিনি সিজি গৈছে যেন লাগিছে, কাৰণ মই 20 মিনিট কমপ্লিট ঢাকি থৈছোঁ। এতিয়া এতিয়া আমি ইয়াত এড কৰিম, মই 2টা পিঁয়াজ, মিডিয়াম চাইজৰ পিঁয়াজ মই মিক্সিত মাৰি পেষ্ট বনাই থৈছিলোঁ, গতিকে সেই পিঁয়াজৰ পেষ্টখিনি ইয়াত দি দিম। আৰু লগতে 2টা কেঁচা জলকীয়া দিম, দি পেলাই ইয়াক আমি ভালদৰে লৰাই ল'ম। ইয়াৰ মাংসখিনি মই পিঁয়াজৰ লগত ভালদৰে মিশ্ৰণ কৰি ল'লোঁ, মিশ্ৰণ কৰি ইয়াক এতিয়া পুনৰ আকৌ ঢাক মাৰি দিম। ধুনীয়া কালাৰ এটা আহিছে, ঠিকছে নেকি অলপ চবত চাওঁচোন। আৰু মোটামুটি এতিয়া মই ইয়াত এড কৰিম কাজু, কাজুকেইটা মই খুন্দনাত পিহি লৈছিলোঁ, গতিকে কাজুকেইটা এড কৰি ইয়াক এতিয়া অকণমান ভালদৰে আকৌ লৰাই ল'ম। এতিয়া ইয়াক আমি পুনৰ ঢাক মাৰি দিম। কালাৰটো মজা আহিছে, এয়া আমাৰ প্ৰায় ৰেডিয়ে হৈ গ'ল দহি চিকেন কোৰ্মা। গতিকে এতিয়া মই ইয়াত লাষ্ট ফাইনেল টাচ দিম অকণমান ক্ৰীম। ইয়াত অকণমান ডাঙৰ চামুচ কাৰণে মই পূৰা সম্পূৰ্ণ লোৱা নাই, ইয়াতকৈ অলপ সৰু চামুচলৈ 1 চামুচ ক্ৰীম দিলেই হৈ যাব। এতিয়া ক্ৰীমখিনি দি ইয়াক ভালদৰে লৰাই 2 মিনিটমান ৰাখিম আৰু তাৰপিছতে আমি পৰিৱেশন কৰিম। মই গেছটো বন্ধ কৰি দিলোঁ, বন্ধ কৰি পেলাই ইয়াক এতিয়া আমি বেলেগ এটা পাত্ৰত পৰিৱেশন কৰিম। ইয়াৰ চাওক আমাৰ ৰেডি হৈ গ'ল দহি চিকেন কোৰ্মা। ভালদৰে ওচৰৰ পৰা দেখাই দিছোঁ অকণমান জুমিঙত দহি চিকেন কোৰ্মা, গতিকে আহক এতিয়া আমি ইয়াক পৰিৱেশন কৰোঁ। এয়া আমাৰ হৈ গ'ল দৈ চিকেন কোৰ্মা আৰু লগত আছে পোলাও। আজি বাৰ্থডে স্পেচিয়েল বুলি এইটো বনাইছে মোৰ, গতিকে আহক আপোনালোকে যদি মোৰ চেনেলটোৰ আজি ৰেচিপিটো চাই ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু লগতে যদি কোনো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু যদি মোৰ ৰেচিপিটো বনাই ভাল পাইছে তেনেহ'লে ঘৰত এবাৰ বনাই ট্ৰাই কৰি চাব। ধন্যবাদ।